এই হন্ধিয়া হলে যে বেয়া এই লড়া নকৰিবি এইবোৰ বেয়া কথা মোৰ কথা কোৱা নাই আপুনিহে কয় এই মনে মনে থাকো মানুহ মাৰিবি তো সেই কথাটোকে বেলেগক নকবলৈ কৈছো এনেই দুই লাভা আৰু কুচাই কি কাম কৰে চুৰি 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 নহয় চুৰি নকৰা কথা কৈছে নদীচব এতিয়া ইয়াৰ পৰা ওলা ওলা মই ইয়াত থাকোঁতেই তহঁত ইয়াৰ পৰা ওলা বাপাৰ কাৰণে গৰম পানী কৰিছোঁ হেৰ ভাতত যদি খাবলৈ বিচাৰে সি গৰম পানী অঁ আৰু মাকৰ গাখীৰ খাবলৈ বিচাৰিলে কেতিয়া কিকো গৰমাই ল ঘৰলৈ গ'লেতো দেউতাই ফিনিচ কৰি দিব ভণ্টিক মই পলাই অহাত সহায় কৰিলোঁ বুলি গম পালে মইতো শেষেই এই নহ'ব মোক নেপাব আৰু কিয় দৰ আহিবলৈ হোৱা নাই বেয়া চেয়া নেপাবা বোলো বেয়া চেয়া নেপাবা হেৰু মোৰ ভুল এটা হৈ গ'ল আৰু মই অন্তত তোৰ পৰা এনেকুৱা আশা কৰা নাছিলোঁ মই নিজে আশা কৰা নাছিলোঁ এইডাল মগজডাল গৰম হৈ আছে আৰু কিবা উল্টা ফুল্টা কৰাৰ আগত ওলাই যায় ইয়াৰ পৰা কেতেকি এই মম এডাল আনাচোন চেইনডাল দেখোন লাগি লাগি ধৰিছে অঁ আমি যাব নালাগে নেকি মম টুকুৰাকে খাই দিয়া তেতিয়া নগ'লেও হ'ব হেৰ এইটোৰ চেইনডালো বেয়া হ'ল জান আমি এতিয়া ক'ত থাকিম বাৰু এই আকাশ বৰ বিষয় মই কিবা এটা সুধিছো ক'ত থাকিম এতিয়া মই চোন সেইটোৱে উত্তৰ দি আছো উপায় নাপালে আমি আকাশৰ তলতে থাকি দিব লাগিব আৰু এই শুনাচোন তোমাৰ হেৰি আছেনে বগা শাৰী আৰু বগা চাদৰ মেখেলা জাতীয় কিবা আছেনে নাই কিয় কিয় এই বিধৱা সাজ পিন্ধিব লাগিব নহয় ফটুৱা কথা কৈ নাথাকিবা ফটুৱা কথা কোৱা নাই ইয়াৰ তলত আছিলোঁ বাচি আছিলোঁ বাহিৰলৈ গ'লে যদি পইচা পোৱা মানুহে পাই মাৰি পেলাই ধৰাচোন বেগটো জান তন্ময়দাক পতাই ৰাখিব নোৱাৰে নেকি বেগটো ভাঙিব ঘৰ এখনত থকা স্বাৰ্থত তুমি নিজৰ জেঠেৰী তুল্য মানুহটোক পতাবলৈ চেষ্টা কৰিছা মই নহয় তুমিতো পাৰা এনেকুৱা কথা নক'বা আমি এনেকুৱা জাতৰ ল'ৰা নহয় এইবোৰ ধান্দা নকৰোঁ তোমাক যে কথা কৈ লাভ নাই কিয় ল'ৰা পতাবলৈ ইচ্ছা ধেমালি কৰিছো হা অৰে ৰাখোৱা পালিগে তই পালোহি মই এনেকৈ যে গ'লে কি হৈছিল সেইকাৰণে ইয়ালৈ আহিছো মই আটাই পূৰক উলিয়াম ইয়াৰ পৰা তলা মাৰি থৈ যাম মই ইয়াত তইনো কাক সুধি তলা মাৰি থৈ দেউতা ক'ত গ'লি তহঁত হেল্ল' গোবিন্দ তহঁত গ'লিগৈ নেকি দেউতাই কামটো বেয়া পোৱা নাই অৱশ্যে
তহঁতি বহুত দূৰ পালি নেকি? হেল্ল' তহঁতি কিমান দূৰ পালি? হেৰি নাই, এয়া ওচৰতে আছোঁ। ওচৰত মানে? আপোনাৰ তোমাৰ পিছফালে হেৰ এই গোপাল ক'ত? মোক মাতিছিল নেকি গোবিন দাদা? মই মানে গৈছিলোঁৱেই। কোৱাচোন। তহঁতে ইয়াৰ পৰা যাব নালাগে। দেউতাক কওঁতে মই গালি খালোঁ। তহঁতে ইয়াতে ভালকৈ মিলা মিছাকৈ থাক, যি কৰিছ ভালকৈ কৰি থাক। এইটো মোৰ নম্বৰ। ইয়াত কি কি হৈ থাকে সেই খবৰবোৰ আপুনি মোক দিব। তেওঁলোকে কথাটো গম পালে বেয়া হ'ব। নাপায়, দেউতাৰ যিহেতু ইয়াত আশ্ৰম খোলাটো আপত্তি নাই, খোলক তেওঁলোকে। কিন্তু এইবাৰৰ দৰে যাতে আৰু কোনোবাই ঘৰ বিক্ৰী কৰিবলৈ বিচাৰে তেতিয়া খবৰটো তোমাক দিব লাগিব। নিশ্চয়, সেইকাৰণে নম্বৰটো মই আপোনাক দিছোঁ। বাকী ইয়াত থকা খৰচখিনি মই দিম, খালি এই বস্তুটো যাতে সিহঁতে গম নাপায়। কৃষ্ণ, সাহস পালোঁ। ধৰি লোৱা আজিৰ পৰা তোমাৰ মই দূত। ঠিক আছে, আহিছোঁ বাৰু। বাহিরে ভিতরে তো জানা জগতারা, পরিপূর্ণ ভাবে আস জগত ঈশ্বর, এ জানি তু তত্ত্ব কথা স্থির করা স্থিত, মুখে দেখিবা সখী সমস্তে প্ৰাণিত। ঐ ঐ, কেলৈ বেমাৰ আছ? ঐ, মেডিকেল পৰীক্ষা চলি আছে, ল'ৰা ছোৱালীয়ে পঢ়ি আছে। ফালিব তোৰ কেণ্ডিডেটে, ভোক লাগি যায় মানে, সেইকাৰণে মনে মনে পাকঘৰতে ভাত কেইটামান উলিয়াই আকৌ মাৰি দিওঁ। সেইকাৰণে সদায় ৰাতিপুৱা ভাত ভাজি কৰোঁতে ভাত কেইটামান কম পাওঁ। মই বোলো মেকুৰীয়ে খাই নেকি? কি মেকুৰীয়ে খোৱা বাৰ? আপুনি ৰাতিপুৱা আকৌ আমাক ভাজি খুৱাই দিয়ে, ভাতখিনি ধুই লওঁ নহয়। কিবা এটাতো কৰিবলৈ দিয়ক, একো এটা নকৰাকৈ চাৰিসাঁজ ভাত খাবলৈ কিবা ভাল নালাগে। চাৰিসাঁজ? ঘৰত দেখোন সকলো মানুহে তিনিসাঁজহে ভাত খায়। ৰৈ নব, সকলোৱে ইমানবোৰ কথা হৈকাইছে যেতিয়া মই সঁচা কথা এটা কৈয়ে দিওঁ। কি সঁচা কথা? ৰাতি যেতিয়া ভাত পানী খাই চব শুৱে, ময়ো শুয়ে যাওঁ, কিন্তু দুঘণ্টামানৰ পাছত আকৌ হাঁপাই যাওঁ। পেটটো বেয়া হৈ যায় নেকি? পেটটো বেয়া নহয়, কিন্তু পেটৰ ৰিলেটেড প্ৰব্লেমটো, ভোক লাগি যায় মানে, সেইকাৰণে মনে মনে পাকঘৰতে ভাত কেইটামান উলিয়াই আকৌ মাৰি দিওঁ। সেইকাৰণে সদায় ৰাতিপুৱা ভাত ভাজি কৰোঁতে ভাত কেইটামান কম পাওঁ। মই বোলো মেকুৰীয়ে খাই নেকি? কি মেকুৰীয়ে খোৱা বাৰ? আপুনি ৰাতিপুৱা আকৌ আমাক ভাজি খুৱাই দিয়ে, ভাতখিনি ধুই লওঁ নহয়। আপুনি কিন্তু বৰ বেয়াকে পঢ়িব নৰক, তাত বোলে ৱাশ্বিং মেচিনো নাই। বিৰাট কষ্ট হ'ব কিন্তু। এতিয়া মই ব্লিচিং পাউডাৰেৰে ধুলেহে হ'ব ভাতখিনি। তুমি গোলাপ ফুল চিনি নোপোৱা? চিনি পাওঁ, তুমি গোৱা চিনি পোৱা? গোৱা যামতো, গোৱা যাবলৈ প্ৰায় 2,00,000 লাগিব। তোমাকতো সব ফুৰাব লাগিব নজান। এটা কাম কৰোঁ দিয়া, আজি ইয়াতে ক'ৰবাত থাকোঁ। তুমি সদায় এনেকৈ ফাঁকি দি থাকিবা ন? ফাঁকি নহয় অ', আজি তোমাৰ বাৰ্থডে।
অবতৰটো ঢেঁকীৰ মাতটো শুনি মা লাভন্য লাভন্য লাগিছে হেৰ ঢেঁকীদা ঢেঁকীদা অমুৰা লাহৰে ঢেঁকীদা চাবতা কপাটো উঠবে হে কি কৰ হে হেৰি বাপ আপোনাৰ এইটো গান আজি ইয়াত কৃষ্ণমণি নাথ দাদাই শুনিব লাগিছিল উবাই পিঠি ফালি দিলেহেঁতেন কিনো বে আগাল মই ভাল জ্বলাই থৈছে এটা সময়ত এই জনমত মই নেৰিম আকৌ দিয়ক গাওক স্পীড গাওক অকণ হেৰি শব্দবিলাক চমুৱাই দিয়ক লেনিয়ে লেনিয়ে গাব নালাগে বিহু ফাকি মনতে পেলাহিল কেতেকি বহুতে যিটো গাবি গোবিন্দা সান্দহ পিঠা গুড়ি আমাক কিন্তু তন্মদাই যিটো কৈছে সেইটো আমি মানিব লাগে ঘৰখনৰ দায়িত্ব দিছো হাঁহি ধেমালি কৰি পিছতো থাকিব পাৰিম ইয়াত কিন্তু আমি বিপদত পৰা মানুহক ৰাখিম হেৰ মানৱতাটো ৰাখিবি ভকত গানটোৰ পিছত এইখিনি আছিলে অঁ নহয় এইখিনি শব্দ মই লগাই ললোঁ তেতিয়া আমাৰ জীৱন গানৰ সুৰটোও ভাল হ'ব মানৱতা অঁ মাজে মাজে এইটো চিন্তা কৰিব এই তোৰ মানুহটো বেকাৰ দেই কি হ'ব বাপ্পা 7,000 টকা বৰ দেউতাৰ এই তোৰ টকা পইচাই চব নহয় অ' অলপ মানুহকো সহায় কৰিব লাগে তেতিয়াহ'লে দোকানত যাওক বোলে দাদা 8 কেজি দিয়ক মই মানৱতা দিম লৈ আহক যাওক কথাবোৰ আগতকৈ কেতেৰা জেঙেৰা হ'ল এই এইটোৱে চাগে আকৌ পইচা বিচাৰি ফোন কৰিছে মাতটো শুনিলেই চিনি পাব নহয় হেল্ল' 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 আচ্ছা কোন বোলা হে গোপাল নাই নেকি কোন গোপাল ভালকে বটাও কোন বোলা হে মে শান্তনু গোপাল কা লাংগটিয়া ইয়ার লাংগটিয়া হে মই কৈ আছো ক গোপালে তই কৈ আছিলি নেকি হে কোনে কৈ আছো বাদ দে ক খবৰ ক খবৰ বাদ দে শুনিছো তই বোলে গুৱাহাটীলৈ ট্ৰিটমেণ্ট কৰিব অহা মানুহ ৰুম ভাড়া দিয় অঁ ফেচবুকত আজি কথাটো দিছিলোহে কেনেকৈ গম পালে বা তই ফেচবুকত দিছ মই গম নাপাওঁ তোৰ লংগুটিয়াটোৱে গম পায় হেৰ ফেচবুক আছে ফেচবুক লাইভ চিনি পায় হা ফ্ৰেণ্ড ৰিকুৱেষ্ট চিনি পায় কিন্তু কেনেও গালি খাবলৈ মই এটা খুলিম মাজত কিয় সোমাই থাকিম হে কথা নাই পতা দেখ শান্তনু এই চাচোন মই বিয়লি বৃন্দাবনৰ সংবিধানৰ খচৰাখন লাৱণ্যকে প্ৰস্তুত কৰিছোঁ এইবোৰ আজি নেলাগে অ'ৰি দে বাপ মই কথাটো আপোনাকহে সুধিব লাগিছিল চাওকচোন আপুনিহে ঘৰখনৰ মালিক এ নহয় মই নাই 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 মই আকৌ বৰপিতা তন্মদাক ফোন কৰি আছোঁ চাওকচোন দেখ শান্তনু মোৰ মানে আজি গাৰ্লফ্ৰেণ্ডৰ বাৰ্থডে হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ আইগৰাকী সেৱা এটা ল'বলৈ কওক মই ঘোষাই ফাঁকিও গাই দিওঁ তই মাজত কিয় সোমাই দিয় হা কিয় মাজত সোমাই দিয় তই এনে এনে বা ঐ গোপাল এটা সময়ত তোক মই বুজাই বঢ়াই ডমিনেট কৰিছিলোঁ আজি তই মোক ডমিনেট কৰিব পৰা হৈ গ'লি হেৰু পূৰ্বজনমৰ ফল ভাগ্য ভাল তোৰ মই বয়সটো কমাই লোৱা নাই নহ'লে চাগে গালেহে জানিলেহেঁতে শান্তনু আজি মানে মোৰ হ'বলগীয়া গৰাকীৰ বাৰ্থডে তেওঁৰ কিন্তু বাৰ্থডে চেলিব্ৰেশ্যন কৰিবলৈ জেগা বিচাৰি পোৱা নাই আচ্ছা তই যদি জেগা দিয় তেনে যিমান খৰচ হয় মই দিম অঁ কিন্তু কিন্তু শব্দটো কিন্তু নানিবি তোৰ জিপে নাম্বাৰটো দে মই এতিয়া ট্ৰেঞ্চফাৰ কৰি আছোঁ ঢেঁকীত বহিব নাপায় অ' টিকাত টোপাখহু হ'ব এই চাচোন মই বিয়লি বৃন্দাবনৰ সংবিধানৰ খচৰাখন লাৱণ্যকে প্ৰস্তুত কৰিছোঁ এইবোৰ আজি নেলাগে অ' চৰি দে বাপ
মই কথাটো আপোনাকহে সুধিব লাগিছিল, চাওকচোন আপুনিহে ঘৰখনৰ মালিক। এ নহয় মই না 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 মই আকৌ বৰপিতা তন্ময়দাক ফোন কৰি আছোঁ, চাওকচোন। হেল্ল' তন্ময়দা, এই হেৰি, এই মানে মোৰ লগৰ ল'ৰা এটা, এই গাৰ্লফ্ৰেণ্ডৰ মানে বাৰ্থডে আজি, এই মানে পাৰ্টিটো দিবৰ কাৰণে জেগা নাই, আমাক কেম্পাছৰ ভিতৰতে দিবলৈ বিচাৰিছে, কি বুলি কওঁ বাৰু? না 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 পইচা দিব, কিমান দিব মানে কিমান কৰো বাৰু? মানে এতিয়া ভাবকে ৰাখি দিব নালাগে নে কি বাৰু? এতিয়ালৈকে কোৱা নাই, মই বোলো আপোনাক সুধি লওঁ, কিমান কওঁ? অঁ অ'কে, হ'ব হ'ব। কিন্তু মোক তাৰ পৰা ইনকাম লাগিব, তাত ইচ্ছা কৰিলেও সৰু সুৰা বিয়া বাবেও জেগা দে, আৰু এমাউণ্টটো মোক সুধি ল'বি। হ'ব তন্ময়দা, অ'কে তন্ময়। এইটো কিন্তু ঘৰৰ প্ৰথম ইনকাম দেই গোবিন্দ, এইটো প্ৰথম ইনকাম, ডেটটো মনত ৰাখিবি। থেংক ইউ দেই। এওঁকে সোধাচোন দাদা, এই এড্ৰেছটো জানা নেকি? বিয়লিৰ বৃন্দাবন। হয়। তোমালোকতো ডেকা মানুহ হৰা, বিয়লিৰ বৃন্দাবন তোমাৰ বুঢ়া মানুহসকলৰ বাবেহে, মানে জীৱনৰ শেষ সময়ৰ কাৰণে, মানে গাঁৱৰ মানুহ ট্ৰিটমেণ্ট কৰিবলৈ গুৱাহাটীলৈ আহি ক'তো থাকিবলৈ জেগা নাপালে ইয়াত থাকে। জানো, আমি মানে তাত বাৰ্থডে পাতিম। কি, চিনি পায় নেকি? হাঁহিলে যে আপুনি, এশ টকা লাগিব।